নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক ইডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ এশ বাসত্তৰটা পদ মোনৰ মুকলি হৈছে আৰু ইয়াৰ কাৰণে অনলাইন আবেদন লোৱা হ'ব ষোল্ল এপ্ৰিলৰ পৰা অসমৰ সকলো বন্ধু বান্ধৱীয়ে ইয়াতে এপ্লাই কৰিব পাৰিব যদি ইয়াতে লগা এডুকেশ্যনেল কোৱালিফিকেশ্যনখিনি আপোনাৰ থাকে তাৰ আগতে আপোনাক জনাওঁ যে এ পি ডি চি এলৰ অফিচ কমফিল এছিষ্টেণ্টৰ একজামৰ কাৰণে যদি আপুনি প্ৰিপেৰেশ্যন কৰি আছে তেনেহ'লে এই কিতাপখন ডেছক্ৰিপশ্যনৰ লিংকটোৰ পৰা কিনিব পাৰে দুশ ষাঠি টকা ল'ব মাথো আপোনাৰ ঘৰলৈকে আহি যাব এমেজনৰ পৰা এইটো ডেলিভাৰী হ'ব আৰু ইয়াতে কেছ অন ডেলিভাৰীৰ ফেচিলিটিও আছে আৰু আমাৰ এ পি ডি চি এলৰ একজামৰ কাৰণে যিখিনি চিলেবাছ আছে সকলো কভাৰ কৰি ইয়াতে কিতাপখন পাব্লিছ কৰা হৈছে আৰু যদি আপুনি অকণমান বেছি দামৰ কিতাপ কিনিব বিচাৰিছে তেনেহ'লে এইখন কিনিব পাৰে এ পি ডি চি এল বুলিয়ে নহয় এছ এছ চি পষ্টেল এচিষ্টেণ্ট শ্বৰ্টিং এচিষ্টেণ্টৰ কাৰণে কামত আহিব এইখনত প্ৰায় চাৰে চাৰিশ টকা পৰিব তো আপোনাৰ যিখন ভাল লাগে ডেছক্ৰিপশ্যনলৈকে গৈ কিনিব পাৰিব তো এই ভেকেঞ্চিটো আহিছে ইণ্ডিয়ান নেভিৰ ফালৰ পৰা তো ইয়াতে চাৰ্জমেনৰ এশ বাসত্তৰটা মুঠ প'ষ্ট খালী হৈছে আৰু এইকেইটা গ্ৰুপ বিৰ প'ষ্ট হয় ইয়াৰ কাৰণে এপ্লিকেশ্যন ফি যদি ছোৱালী বা এছ চি এছ টি পি ডাব্লিউ ডি হয় তেনেহ'লে দিব নালাগে আদাৰ কেণ্ডিডেটৰ কাৰণে দুশ পাঁচ টকা পে' কৰিব লাগিব ষোল্ল এপ্ৰিলৰ পৰা ইয়াৰ অনলাইন আবেদন আৰম্ভ হ'ব আঠাইছ এপ্ৰিললৈকে অনলাইন আবেদন চলিব আৰু যিটো এজ লিমিট কোৱা হৈছে ত' ইয়াতে একচুৱেলি ওঠৰ বছৰ তলত হ'ব নালাগিব আপুনি ওঠৰ বছৰৰ পৰা ওপৰতে হ'ব লাগিব থাৰ্ড ইয়াৰ মেক্সিমাম এজ লিমিট থাকিব ডেছক্ৰিপশ্যনৰ পৰা এডভাৰটাইজমেণ্টটো ডাউনলোড কৰি ল'ব চাৰ্জমেন মেকানিকৰ এশ তিনিটা প'ষ্ট আছে ডিপ্ল'মা ইন মেকানিকেল ইলেক্ট্ৰিকেল ইলেক্ট্ৰনিকছ বা প্ৰডাকশ্যন ইঞ্জিনিয়াৰিঙত যদি আপুনি ডিগ্ৰী হেৰি কৰিছে ইঞ্জিনিয়াৰিং কৰিছে পাৰিব ইয়াতে এপ্লাই কৰিব আৰু যিটো আছে চাৰ্জমেন এমিউনিশ্যন এক্সপ্ল'চিভ ইয়াতে ঊনসত্তৰটা পোষ্ট আছে ডিপ্ল'মা কেমিকেল ইঞ্জিনিয়াৰিঙত যদি আছে আপোনাৰ তেনেহ'লে এপ্লাই কৰিব পাৰিব ত' যিখিনি বন্ধু বান্ধৱীৰ এনেকুৱা কোৱালিফিকেশ্যন আছে তেওঁলোকে নিশ্চয় এপ্লাই কৰিব আৰু ডেছক্ৰিপশ্যনৰ পৰা এই এডভাৰটাইজমেণ্টটো ভালদৰে চাই ল'ব আৰু যদি আপোনাৰ নাই তেনেহ'লে অন্য বন্ধু বান্ধৱীলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব তেওঁলোকে ইয়াতে এপ্লাই কৰা সুযোগখন যাতে নেহেৰুৱাই ত' ভিডিঅ'টো লাইক কৰিব ধন্যবাদ